বন্ধু পরম গুরু হে শ্রী কৃষ্ণায় নমঃ। বন্ধু পরম গুরু হে শ্রীমন্ত শঙ্কর। বন্ধু পরম গুরু হে মহাভাগবত। প্রথম দ্বিতীয় স্কন্ধে শরণ দুতয়। তৃতীয় চতুর্থে যার হুয়ে উদয়। নাভি দেখে পঞ্চমেশ স্থে বক্ষস্থল। সপ্তমে অষ্টমে কর কমল যুগল। কণ্ঠ দেখ নবমেদ সমে যার তুণ্ড। একাদশে ললা তদা দশে ভৈল মুণ্ড। হেন ভাগৱত মূৰ্তি আতি মনোহৰ। কমল সদৃশ বৰ্ণ শ্যাম কলেবৰ। ওম নমো ভগৱতে বাসুদেবায়। ওম নমো ভগৱতে বাসুদেবায়। ওম নমো ভগৱতে বাসুদেবায়। জগত ৰনাথ মহাহৰি চিন্তি বেকতাক যত্ন কৰি প্ৰসন্ন বদন প্ৰফুল্ল যেন কমল। অৰুণ নয়ন প্ৰকাশয় পদ্ম কুসুমৰ গৰ্ভনয়। শ্যামল শৰীৰ যেন লয়ু তপন। শংখ চক্ৰ গদা পদ্মধৰ। গাৱে পীত বস্ত্ৰ ৰুচিকৰ। কণ্ঠত কৌস্তভ প্ৰভাত ৰসূৰ্য মকৰ কুণ্ডল কৰ্ণে জলে শ্ৰীবৎস প্ৰকাশে। বক্ষস্থলে মাথে মণিময় কিৰীটি। ইয়ে মনোৰম অমূল্য ৰত্নৰ গলে হার। বাহুত অঙ্গদ চমৎকাৰ। অপদ
অতীত তেজলে পিত বাস যেন অগ্নি কৰে পৰকাশ উপৰে তাহাৰ মেখলা আতি শুভয় গুৰু দুই কৰি কৰণয় চৰণে নুপুৰ জল কয় তৰুণ বয়স প্ৰভু সৰ্বক্ষণ সমস্তে লোকৰ মহেশ্বৰ দেখি বাকয়াতি ৰুচিকৰ মননয়নৰ হৰিষ কৰা বৰ্ধন ভৃতয় অনুগ্ৰহে ব্যাঘ্ৰ চিত্ৰ হৃদি পদ্মে আছা প্ৰতিনিত হেন ঈশ্বৰক চিন্তিবে সৰ্বক্ষণে খনুব শিশুতি থাকা হৰি খনু বেধাৱন্ত লীলা কৰি হেনয় ভাৱনা কৰিবে কৱাবে মনে সমস্তে চিন্তিয়া এহি নয় পাছে একো একো অংগ ছয় চিন্তিবে হৃদিত কৰিয়া মননিষ্ঠ চৰ